ইমান খবর মানুহ কেনেকে দিব দুবস্তা চাল চুক কি পোয়াকে দিব নেকি না একশকে দিব তা কোন হেৰি আহিছে তো জি এস পি ইমান ইমান পানীত বাগৰি গৈছে তাৰ গাঁৱটো আৰু গোটেইখিনি মানুহে কোনোবা ওখ ভেটি বনাই এঘৰত যাব পেলাই কোনোবা তাতে পাঁচঘৰ চকৰ ৰৈ আছে ইলেকশ্যনৰ সময়ত আমাৰ আমাৰ গাঁৱত ইলেকশ্যন সেই মানুহ কাকে সোমাব নিদিওঁ আমি বাৰিষাৰ প্ৰথম তুফানে জুৰুলা কৰিলে কামপুৰৰ 120টা পৰিয়ালক জিলা প্ৰশাসনে বানাক্ৰান্ত এইসকল লোকৰ মাজত বিতৰণ কৰিবলৈ আহিছিল মাত্ৰ দুবেগ চাউল যাৰ বাবে ক্ষোভিত এইসকল বৰ্ণাঢ্যই খেদি পঠিয়ালে বান সাহাৰ্য দিবলৈ অহা জিলা প্ৰশাসনৰ লোকক এতিয়াও আশ্ৰয় শিবিৰত লক্ষীপুৰৰ 70টা বানাক্ৰান্ত পৰিয়াল সামান্য সাহায্য প্ৰদান কৰিয়েই হাত উজান দিছে লক্ষীপুৰ মহকুমা প্ৰশাসনে কৰিমগঞ্জত বান পৰিস্থিতি সামান্য উন্নত হলেও 300-400 গাঁৱৰ লোক এতিয়াও আশ্ৰয় শিবিৰতে কৰিমগঞ্জত বৰ্তমানলৈকে বানত মৃত্যু হৈছে 4জনকৈ লোকৰ কলগাছিয়াত বেকী নৈৰ খহনীয়াৰ কালৰূপ নৱনিৰ্মিত ঘাইপথ বেকী দলঙলৈ ভাবুকি কুম্ভকৰ্ণ নিদ্ৰাত জিলা প্ৰশাসন চিপাঝাৰত পথৰ মাজত থকা গাঁতসমূহে দুৰ্ভোগ ভোগাইছে এইসকল সাধাৰণ জনতাক গহপুৰত বানে চিঙিনিয়া গড়কাপ্তানি পথত ৰাইজৰ দুৰ্দশা মৰণত থৰণ দি বিপদ সংকুল যাতায়াত এইসকল লোকৰ শীঘ্ৰে বিধ্বস্ত পথ নিৰ্মাণৰ দাবী ৰাইজৰ আনপিনে বাক্সাৰ চাপাগুৰিবাসী ভগ্ন মথাউৰিক লৈ চিন্তিত কালদিয়া নৈয়ে খহাই পেলাইছে নদীখনৰ দুয়োপাৰ কৃষিজীৱী ৰাইজৰ দুখ দুৰ্দশাৰ বুজ ল'বলৈ উপস্থিত হোৱা নাই বিভাগীয় কৰ্তৃপক্ষ তথা স্থানীয় প্ৰশাসন আনপিনে শোণিতপুৰ জিলাৰ খনামুখত 36 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে শোণিতপুৰ জিলা কৃষক সভাই বান গৰাখহনীয়া আদিকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত এই কাৰ্যসূচী ৰূপায়ণ কৰে জিলাখনৰ কৃষক সভাই প্ৰতিবছৰে জীয়াভৰলি নৈৰ গৰাখহনীয়াৰ কবলত পৰি অঞ্চলটোৰ শ শ পৰিয়াল গৃহহীন ভূমিহীন হোৱাৰ পিছতো আজি পৰ্যন্ত চৰকাৰ তথা স্থানীয় প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে ইফালে বানৰ প্ৰতি লক্ষ্য ৰাখি বোকাখাত মহকুমা প্ৰশাসনৰ 47 নং ৰাষ্ট্ৰীয় ঘাইপথত 144 ধাৰা জাৰি 30 কিলোমিটাৰ সৰ্বোচ্চ গতিবেগত চলাব পাৰিব গাড়ী বোকাখাতৰ পৰা বাগৰিলৈকে বলবৎ হ'ব 144 ধাৰা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ